বোবাই হৈ গৈছো আৰু জুবিনক কিমান ভাল পাওঁ কালিৰ পৰা অনুভৱ কৰিছো আৰু এই ভাল পোৱাৰ নাম এই শ্ৰদ্ধাৰ নাম এই ভক্তিৰ নাম কি নাজানো হে মহান আত্মা তুমি বাৰে বাৰে কৈছিলা মই মৰিলে মোক ব্ৰহ্মপুত্ৰত উটুৱাই দিবা আজি তোমাৰ হিয়াৰ আমুঠু অসমীয়া ৰাইজে চকু পানীৰে ব্ৰহ্মপুত্ৰ নৈ বুৱাই দিলে আৰু তাতে তুমি উটি ভাহি আছা তোমাৰ নিচিনা পুৰুষ হয়তো আৰু কোনো মাতৃয়ে জন্ম দিব নোৱাৰে এই কথা খাটাং মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ পিছতেই ওলাই আহিছিল বিষ্ণু ৰাভা জনগণৰ মাজলৈ সকলো দান দি তাৰ পিছতে তুমি কৈছিলা ধনীৰ ওচৰত কেতিয়াও ভগৱান নাথাকে গৰীবৰ ওচৰত ভগৱান থাকে গৰীবৰ আত্মা তুমি গৰীবৰ ভগৱান নিজকে বুজাব পৰা নাই কিমান কান্দিলো সৰুৰ পৰাই শৈশৱ যৌৱন আজি এইখিনি বয়সলৈকে তোমাৰ গীততে ডুবি থাকো আজিলৈকে কোনো ভকতেও সঁচা কথা এই নামঘৰৰ মজিয়াত ব্যক্ত কৰিছো কোনো ভকতেও মোৰ হৃদয়ত বৰগীতেৰে মোৰ হৃদয় গলাব পৰা নাই তোমাৰ বাহিৰে নমৰালৈকে তোমাক স্মৰণ কৰি থাকিম আজি ভাষাহীন চৰণে জানে মৰণৰ ঠাই তুমি পানী লৈ এটা কবিতা লিখিছিলা সেই কবিতাটোকে অকমান আওৰাইছো মোৰ প্ৰতিবাদী সত্তাৰ পৰিধি তহতে বুজি নাপাবি মই নদীৰ পৰা সাগৰলৈ যাব পাৰো সাগৰৰ পৰা নদীলৈ ঘূৰিও আহিব পাৰো মাথো মোৰ ৰং সলনি হব পানীৰ সোৱাদ সলনি হব পাৰে পাৰে এৰি থৈ যাম অকল বালি বালি আৰু বালি বালি বৰ হিংস্ৰ ঠাণ্ডাত শুকাই নিব তোৰ তেজ গৰমত উখহাই দিব তোৰ দুভৰি খোজ কাঢ়িব পাৰ যদি আহিবি মই চুমা খাম তোৰ ৰক্তাক্ত দুভৰিত বি ৱাটাৰ বি শেপলেছ সঁচায়ে পানীক লৈ তেওঁ ইমানে যেন গৱেষণা কৰিলে সেই পানীৰ বুকুতে যেন বিলীন হৈ গ'ল তেওঁৰ এই বিৰল সত্তা আজি অসমৰ চুকে কোণে হয়তো কাৰো চৌকাই জ্বলা নাই কাৰো পেটত ভাতে যোৱা নাই বহুতে লিখিছে স্বৰ্গত আজি সভা বহিছে অসমৰ অমিয়া বাইদেৱে লিখিছে শংকৰদেৱে মৰিলে কোচবিহাৰত ভূপেন হাজৰিকা মৰিলে বাহিৰত জুবিন গাৰ্গৰ কাৰণে না অসমৰ মাটি না ব্ৰহ্মপুত্ৰৰ পানী না ভাৰতবৰ্ষৰ মাটি না ভাৰতবৰ্ষৰ পানী বিদেশত ৰহস্যজনকভাৱে এতিয়াও মানি ল'ব পৰা নাই হে প্ৰভু সকলো বেদনা তোমাৰ চৰণতে অৰ্পণ কৰিলো তুমি অসমবাসীক চকু মেলি চোৱা উচিত বিচাৰ হওক তদন্ত হওক মৃতকৰ আত্মাই শান্তি পাওক এই কামনা কৰিলো কৃষ্ণ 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 হৰি